আজি জ্যেষ্ঠ শুক্লপক্ষ একাদশী তিথি যাকমিণী হৰণ একাশী বুলি কোৱা যায় পৱিত্ৰ তিথিৰে শ্ৰীমন্দিৰে মাপ্ৰভু বিবাহ মহোৎসৱ অনুষ্ঠিত হ'ব এতিপ্য়া লক্ষ্মী ঠাকুৰাণী সাজিব দেৱী ৰুকণী শ্ৰীমদন মোহন সাজবে শ্ৰীকৃষ্ণ শিশুপালী বিবাহ কৰিব জানি পাৰি তুমি বাট হৰণ কৰি নেব দেৱীগুপ্তৰে শ্ৰীকৃষ্ণক চিঠি লিখি জনাই তেণু এই পৰম্পৰা মুতক শ্ৰীমন্দিৰে বিধি মুতক বিমলাং মন্দিৰৰে পূজা চাৰি ফেৰাৰ বাট ৰুকী ৰূপী মা লক্ষ্মী ঠাকুৰাণীক শ্ৰীকৃষ্ণ ৰূপী মহাপ্ৰভুতি হৰণ কৰি নেবাবে শিশুপালে ঘটেই বন্দী হেৰি মানে ৰাতিৰে মাপ্ৰভুক্ত ভিতৰ চন্দন যাত্ৰা অৱসৰ মহ জলক্ৰীড়া বিধি অনুষ্ঠিত হব ବଡ଼ ଉତ୍ସବ ମୁଖରିତ ପାବନ ପୁରୁଷୋତ୍ତମ କ୍ଷେତ୍ର ମହାପ୍ରଭୁଙ୍କର ଆଜି ବିବାହର କେତେ ଲୋକ କୁଆଡ଼ୁ ଆସିବେ ବନ୍ଧୁବାନ୍ଧବ ସମସ୍ତେ ଶ୍ରୀମନ୍ଦିରକୁ ଆସିବେ ଭୋଜି ଭାତ ବରଯାତ୍ରୀ ବାହାରିବେ କେତେ ଲୀଳା ହେବ ମହାପ୍ରଭୁ ଏ ସଂସାରରେ ବିରାଜମାନ କରି ଶ୍ରୀଶହ ମାନୁସ ଲୀଳୟା ମାନବୀୟ ଲୀଳା କରୁଛନ୍ତି ମହାପ୍ରଭୁଙ୍କର ଗତକାଲି ଥିଲା मंगळ कृत्य राजेन्द्रा विष कहले जेष्ट शुक्ल दशबीरे आजि पवित्र जेष्ट शुक्ल एकादशी तिथि रुक्मिणी हरण एकादशी रामरे ए एक पवित्र तिथि को मान्यता प्रदान करा जाई अछि यदि आपण को हम वीडियो टी भल लागिला तबे हम चैनल को लाइक शेयर और सब्सक्राइब करबा को जम्मा भी बोलत नहि